নমস্কাৰ আজি লৈ আহিছোঁ মৰমৰ ছাত্ৰ-ছাত্ৰীসকলৰ বাবে এটা ভাল খবৰ বিশেষকৈ যিসকল ছাত্ৰ-ছাত্ৰীয়ে নৱম দশম শ্ৰেণীত পঢ়ি আছে আৰু যিসকলে যোৱা বছৰ মেট্ৰিক পাছ কৰিছে আৰু যিসকলে হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছে বা যিসকল ছাত্ৰ-ছাত্ৰীয়ে ইতিমধ্যে বি এ লেভেলত পঢ়ি আছে এই সকলো ছাত্ৰ-ছাত্ৰীৰ বাবে চাহ জনজাতি কল্যাণ সঞ্চালকালয় অসমৰ তৰফৰ পৰা বিশেষ জলপানীৰ ব্যৱস্থা গ্ৰহণ কৰিছে এতিয়া কোনে কোনে এই জলপানীসমূহ লাভ কৰিব আৰু কিমানকৈ কৰিব সেই সম্পৰ্কে আমি আজি আলোচনা কৰিব খুজিছোঁ বিশেষকৈ যিসকল ছাত্ৰ-ছাত্ৰীয়ে নৱম আৰু দশম শ্ৰেণীত পঢ়ি আছে তেওঁলোকৰ বাবে 3,000 টকাকৈ বাৰ্ষিক বিত্তীয় অনুদানৰ কথা ঘোষণা কৰিছে নেক্সট আহিলে যিসকল ছাত্ৰ-ছাত্ৰীয়ে ইতিমধ্যে অসম মাধ্যমিক শিক্ষা পৰিষদ অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদ বা অসম চৰকাৰৰ স্বীকৃতিপ্ৰাপ্ত পৰিষদ সংসদৰ পৰা চলিত বৰ্ষৰ অৰ্থাৎ 2021 বৰ্ষত হাইস্কুল শিক্ষান্ত পৰীক্ষা উচ্চতৰ মাধ্যমিক শিক্ষান্ত পৰীক্ষা উত্তীৰ্ণ হৈছে তেওঁলোকলৈ এককালীন বিত্তীয় অনুদান আগবঢ়োৱা হ'ব 10,000 টকা তৃতীয়তে হ'ল উচ্চতৰ মাধ্যমিক উত্তীৰ্ণ ছাত্ৰ-ছাত্ৰীলৈ 5,000 টকা আৰু 3 বছৰীয়া স্নাতক মহলাত পঢ়ি থকা ছাত্ৰ-ছাত্ৰীলৈ 7,000 টকাৰ বিত্তীয় অনুদান আগবঢ়োৱা হ'ব তাৰপাছত হ'ল উচ্চ শিক্ষাৰ বাবে যি বিত্তীয় অনুদানৰ কথাও ইয়াত কোৱা হৈছে বিশেষকৈ অসম বা বহিৰাজ্যত চিকিৎসা বিজ্ঞান অভিযান্ত্ৰিক MBA প্ৰশাসনিক আইন গৱেষণা আৰু শিক্ষা আদি বিষয়ত পঢ়ি থকা ছাত্ৰ-ছাত্ৰীসকলক 25,000 টকা 30,000 টকা আৰু 35,000 টকাৰ বছৰেকীয়া আৰ্থিক অনুদান দিয়া হ'ব নেক্সট আহিলে ANM GNM কাৰিকৰী শিক্ষা বিষয়ত বিত্তীয় অনুদানো আগবঢ়োৱা হ'ব যিসকলে ANM GNM পেৰামেডিকেল তথা আন কৰ্মসংস্থাপনৰ বাবে কাৰিকৰী বিষয়ত স্নাতক বা ডিপ্ল'মা পৰ্যায়ৰ অতি কমেও এবছৰীয়া পাঠ্যক্ৰমৰ চৰকাৰী বা বেচৰকাৰী প্ৰতিষ্ঠানত শিক্ষা বা প্ৰশিক্ষণ লৈ আছে সেইসকল ছাত্ৰ-ছাত্ৰীলৈও অনুদান আগবঢ়োৱা হ'ব বিশেষকৈ ছাত্ৰ-ছাত্ৰীসকলে প্ৰতিখন জিলা বা মহকুমাৰ অন্তৰ্গত সাধাৰণ সেৱা কেন্দ্ৰ যিবিলাক আছে যিবিলাকক কোৱা হয় অৰুণোদয় কেন্দ্ৰ সেই অৰুণোদয় কেন্দ্ৰৰ জৰিয়তে অনলাইন কৰিব পাৰিব আৰু তেওঁলোকে অনলাইন কৰিবলৈ যাওঁতে মাত্ৰ 40 টকা পইচা খৰচ কৰিব লাগিব চাহ জনজাতি কল্যাণ সঞ্চালকালয়ৰ তৰফৰ পৰা আগবঢ়োৱা এই ছিৰিজ আঁচনিখনৰ প্ৰপত্ৰ দাখিলৰ অন্তিম তাৰিখ হ'ল 31 অক্টোবৰ 2021 এতিয়া আবেদনৰ বাবে যিসকল যিবোৰ প্ৰয়োজন হ'ব বা বিশেষ চৰ্তাৱলীসমূহ কি কি আমি সেই সম্পৰ্কে আলোচনা কৰিম আবেদনকাৰীসকল বিশেষকৈ হ'ব লাগিব অসমৰ স্থায়ী বাসিন্দা তেওঁলোকৰ বেংক একাউণ্ট থাকিব লাগিব চাহ শ্ৰমিক প্ৰাক্তন চাহ শ্ৰমিক সম্প্ৰদায়ৰ প্ৰমাণপত্ৰ থাকিব লাগিব পিতৃ মাতৃ অভিভাৱক আদিৰ দ্বাৰা পৰিয়ালৰ বছৰী আয় 5,00,000ৰ তলত বুলি স্বঘোষিত পত্ৰ গাঁঠি দিব লাগিব এতিয়া সকলো অনুদান আবেদনকাৰীৰ বেংকৰ একাউণ্টত জমা দিয়া হ'ব বিশেষভাৱে যিসকল আবেদনকাৰীয়ে ইতিমধ্যে 2021 বৰ্ষত যিকোনো বৃত্তিৰ বাবে পঞ্জীয়ন আৰু আবেদন কৰিছিল তেওঁলোকে একেই user ID আৰু পাছৱৰ্ড ব্যৱহাৰ কৰিব পাৰিব তেওঁলোকে শেহতীয়াকৈ পাছ কৰা যি পৰীক্ষা সেই পৰীক্ষাৰ উত্তীৰ্ণৰ প্ৰমাণপত্ৰ মাৰ্কশ্বীট বা নামভৰ্তি ৰচিদ দাখিল কৰিব লাগিব আন কোনো নথিপত্ৰ তেওঁলোকে দাখিল কৰিব নালাগে চাহ জনগোষ্ঠীৰ ছাত্ৰ-ছাত্ৰীসকলৰ শৈক্ষিক উন্নতিৰ বাবে চাহ জনজাতি কল্যাণ সঞ্চালকালয় অসমৰ তৰফৰ পৰা এই ছিৰিজ আঁচনি ঘোষণা কৰা হৈছে যিহেতু চাহ জনজাতিৰ বহুতো ছাত্ৰ-ছাত্ৰী আছে যিসকল এতিয়াও শিক্ষাৰ ক্ষেত্ৰত বহুত পিছ পৰি আছে গতিকে সেই সকলো ছাত্ৰ-ছাত্ৰী আগবাঢ়ি অহা উচিত আৰু চৰকাৰৰ এই ছিৰিজ আঁচনি সফল ৰূপায়ণ কৰা উচিত যিসকল ছাত্ৰ-ছাত্ৰীয়ে ভাবিছা এই আঁচনিৰ সুবিধা গ্ৰহণ কৰিব পাৰিম বুলি তেওঁলোকে www.sirisassam.inত লগইন হৈ ফৰ্ম ফিল আপ কৰিব পাৰা সকলোৱে ঘৰতে বহি এই যি আঁচনি চাহ জনজাতি কল্যাণ সঞ্চালকালয়ে তোমালোকলৈ আগবঢ়াইছে তাৰ সুবিধা গ্ৰহণ কৰিব পাৰা আজিলৈ ইমানেই যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিবা কমেণ্ট কৰিবা আৰু সকলোৱে শ্বেয়াৰ কৰিবলৈ নাপাহৰিবা ধন্যবাদ